মৰিগাঁৱৰ এগৰাকী স্বাৱলম্বী মহিলা, নাম ৰসমাই বড়ো। মহিলাও পুৰুষৰ সমানে আগুৱাই গৈছে, থমকি ৰোৱা নাই নাৰী শক্তি। তাৰে যেনে উদাহৰণ মৰিগাঁৱৰ ৰসমাই বড়ো, এগৰাকী তেনেই সাধাৰণ গৃহিণী। পুৰুষ প্ৰধান সমাজখনত পুৰুষৰ সৈতে খোজত খোজ মিলাই আগবাঢ়ি গৈছে তেওঁ। নারী শক্তির অন্যতম উদাহরণ হয়ে পড়া এইগৰাকী মহিলার নাম ৰসমাই বড়ো। মৰিগাঁওৰ জাগীৰোডৰ এইগৰাকী গৃহিণীয়ে স্ব উদ্যমেৰে মোকলাইছে স্বাৱলম্বিতাৰ পথ। থমকি ৰব নিবিচাৰে ৰসমাই বড়োৱে। কৃষি বিপ্লৱ কেনেকৈ কৰিব সেইটো বুজি পালোঁ, এগৰাকী নাৰী হিচাপে কেনেধৰণে অটুট ৰাখিব পাৰে নিজৰ জীৱনশৈলী আমি সেইটো জানিব পাৰিলোঁ। তেওঁ আদৰ্শৰে অনুপ্ৰাণিত হওক আন দহজন মহিলা, আমি তেওঁৰ ওচৰলৈ যাম আৰু তেওঁ অন্যান্য কিছু কথা জানিবলৈ চেষ্টা কৰিম। বাইদেউ আপোনাৰ পৰিয়াল? মোৰ পৰিয়াল বৰ্তমান আমি ইয়াত চাৰিজনে থাকোঁ, মোৰ ছোৱালী দুজনী আৰু মোৰ মিষ্টাৰ আৰু মই। বৰ্তমান মোৰ মিষ্টাৰ বেংগালুৰুতে থাকে, তাতে কাম কৰে, আৰু ছোৱালী ডাঙৰজনী তাই নেতালয়ত জব কৰি আছে, সৰুজনী এইবাৰ GNM পাছ কৰিছে, তাই হেৰি এতিয়া মৰিগাঁও চিপিলৰ হোষ্টেলত আছে। কিন্তু মই এইবিলাক খেতি কৰিয়ে আচলতে, ছোৱালী ডাঙৰজনী মোৰ BCom, সৰুজনী মোৰ BSc, আৰু মানে MSc কৰাব নোৱাৰিলোঁ, ডাঙৰজনীকো MCom কৰাব নোৱাৰিলোঁ, কাৰণ কিয় পইচাটো বহুত পইচা লাগে। মোৰ কোনো চৰকাৰী সাহাৰ্য তেনেকুৱা আজিলৈকে কোনো চাইকেল এখন বা তেনেকুৱা খৰচৰ বা সেইবিলাকতো নাইয়ে। কিন্তু মই আজি দুবছৰহে হৈছে ৰেচন কাৰ্ড পোৱা, কিন্তু মোৰ খেতি বাতিও তেনেকুৱা নাছিলে। ছকঠা মাটি আজি 4 বছৰ হৈছে মোৰ শহুৰ ঘৰৰ পৰাই দিয়া, সেই মাটি মই বহুত দূৰত হৈ যায়গৈ, সেই মাটি মই খেতি কৰিব নোৱাৰোঁ। বৰ্তমান মই টিছু কালচাৰ লেবৰেটৰীতে এতিয়া কাম কৰি মোৰ BPFৰ পইচা অলপমান আছিলে, সেইকেইটা পইচা ওলাই মই মাটি 2.5 বিঘা বন্ধক লৈ মই যোৱা বছৰৰ পৰা খেতি কৰি ভৱিষ্যত মোৰ পৰিকল্পনা আছে। মই মানে খেতিৰ ওপৰত খেতি কৰিয়ে মোৰ ল'ৰা ছোৱালী পঢ়ালোঁ, মোৰ ঘৰখন মানে আৰু তেনেকুৱা মই খেতি কৰিয়ে মোৰ ভৱিষ্যত পৰিকল্পনা। মই মানে ইয়াৰ পৰাই মই আগবাঢ়ি যাম বুলি মোৰ এটা বিশ্বাস হ'ল, কাৰণ বিশ্বাস হোৱাৰ কাৰণে মই এইবিলাক কাম কৰিব পাৰিছোঁ। যদি মোৰ বিশ্বাস নাথাকিলে হয়, ধৈৰ্য নাথাকিলে হয়, এইবিলাক মই কাম কৰিব নোৱাৰিলোঁ হয়, মই আগুৱাই যাব নোৱাৰিলোঁ হয়। 2004 চনৰ পৰা সম্পূৰ্ণ বৈজ্ঞানিক আৰু জৈৱিক পদ্ধতি প্ৰয়োগ কৰি কৃষি কৰ্মত জড়িত হৈ পৰিছে ৰসমাই বড়ো। তেওঁ ইতিমধ্যে গাহৰি পালনৰ কথা উল্লেখ কৰিছে, আমি জানিব বিচাৰিম গাহৰি পালন তেওঁ কেনেধৰণে কৰিছে, কি গাহৰি পালন কৰিছে সেই বিষয়ে জানিবলৈ চেষ্টা কৰিম। বাইদেউ কি গাহৰি কেনেধৰণে পালন কৰিছে? এনেই প্ৰথমত মই হেৰি লোকেল গাহৰি পুহিছিলোঁ, ক্ৰছটো লোকেল ক্ৰছটো, এতিয়া মানে আনিছোঁ এইটো ৱেষ্টাৰ বুলি কয়, এইটো ৱেষ্ট বুলি কয় এইটো, সেইটো এতিয়া আনিছোঁ আৰু কি হয় নাজানো। কিন্তু এইটো জাতটো আছে আৰু দ্বিতীয়তে এটা আছে অষ্ট্ৰেলিয়ানটো আছে, অষ্ট্ৰেলিয়ানটো আছে, এইটো ইয়ক্স বুলি কয়, ইয়ক্স ইয়ক্স অষ্ট্ৰেলিয়া হেৰি ৱেষ্টাৰ নহয়, ইয়ক্স বুলি কয় এইটো, দেই এয়া জাতটো ইয়ক্স বুলি কয়। তাৰপিছত আৰু হেৰিটো আছে, অষ্ট্ৰেলিয়ানটো আছে, এতিয়া দুটা জাতৰ। মই পৰৱৰ্তী সময়ত এতিয়া মানে এই দুটা আনিলোঁ, এতিয়া আকৌ মানে লাহেকৈ আনিম আৰু, এটা এটাকৈ বঢ়াই থাকিম আৰু। নাই লাভালাভ বুলি ধৰি লওক ছমাহ বা 8 মাহতে আমাৰ এটা এটা গাহৰি মানে আমি 15-12 তেনেকুৱাত মই বিক্ৰী কৰি আছোঁ, বেলেগৰ কথাটো নাজানো মই, কিন্তু 15-12 তেনেকুৱা ছমাহ বা 8 মাহত তেনেকুৱা বিক্ৰী কৰোঁ এটা এটা গাহৰি। নাৰী কেতিয়াও দুৰ্বল নহয়, স্ব উদ্যম আৰু একাত্ম প্ৰচেষ্টাৰে প্ৰতিগৰাকী নাৰীয়ে স্বাৱলম্বী হ'ব পাৰে, এই কথা পুনৰ প্ৰমাণ কৰিলে মৰিগাঁৱৰ ৰসমাই বড়োৱে। শিক্ষাৰে শিক্ষিত কৰিও চাকৰিৰ প্ৰতি মোহ নাইকিয়া হৈ নিজে খেতি কৰ্ম আৰু কৃষি বিপ্লৱৰ লগত যুঁজ দি সমাজত প্ৰতিষ্ঠা লাভ কৰিবলৈ সক্ষম হৈছে। এই নাৰীগৰাকী, এই বাইদেউগৰাকী আমাৰ অসমৰ প্ৰত্যেকগৰাকী নাৰীৰ আদৰ্শ হওক, প্ৰত্যেকগৰাকী নাৰী এই বাইদেউৰ পৰা প্ৰেৰণা লৈ আগুৱাই যাওক, ভৱিষ্যতে বহুত দূৰলৈ আগুৱাই গৈ নিজৰ সপোন সাৰ্থক কৰি তোলক, এয়াই আমাৰ কামনা। আমি PI নিউজৰ তৰফৰ পৰা বাইদেউক আন্তৰিক শুভকামনা আৰু ভৱিষ্যত জীৱনৰ উজ্জ্বল কামনা কৰিলোঁ। ধন্যবাদ। মৰিগাঁৱৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট সাজিদৰ সহযোগত ধনটি কাকতিৰ প্ৰতিবেদন PI নিউজ।